हेलो फ्रेंड्स मोर नाम वाशिम अक्रम और आपनालोके चाइ आछे टेक्निकल वाशिम नाমৰ चेनेलটো বন্ধুসকল মই আজি আপোনালোকৰ লগত আলোচনা কৰিম আপোনালোকে আপোনাৰ ভোটাৰ কাৰ্ডখন কেনেকৈ ভেৰিফিকেশন কৰিব পাৰিব হয় বন্ধুসকল যদিহে আপোনালোকে এতিয়ালৈকে ভোটাৰ কাৰ্ডখন ভেৰিফিকেশন কৰা নাই তেনেহলে ভোটাৰ কাৰ্ডখন ভেৰিফিকেশন কৰিব লাগিব আৰু ভোটাৰ কাৰ্ডখন কেনেকৈ ভেৰিফিকেশন কৰিব মই আপোনালোকক এই ভিডিঅটো দেখুৱাই দিম বন্ধুসকল ভিডিঅটো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা ৰিকুৱেষ্ট কৰিম যদিহে আপোনালোকে এতিয়ালৈকে টেকনিক্যাল ওয়াচিম নামৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি ল'ব বন্ধুসকল যদি আপুনি আপোনাৰ ভোটাৰ কাৰ্ডখন মোবাইলৰ দ্বাৰা ভেৰিফিকেশন কৰিব বিচাৰিছে তেনেহলে আপুনি আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব মই ক্ৰোম ব্ৰাউজাৰ ওপেন কৰিছো ক্ৰোম ব্ৰাউজাৰ ওপেন কৰাৰ পিছত আপোনালোকে ওপৰত একেবাৰে ওপৰত দেখিব পাইছে তিনিটা ডট আছে তাত ক্লিক কৰিব ক্লিক কৰাৰ পিছত তলৰ ফালে দেখিব পাইছে ডেস্কটপ সাইট তাত অন কৰিব ক্লিক কৰি ইয়াৰ পিছত আপোনালোকে সাৰ্চ কৰিব nvsp.in সাৰ্চ কৰাৰ পিছত আপোনালোকে এনে ধৰণৰ এটা পেজ দেখিব পাব ইয়াৰ সাইডত আপোনালোকে দেখিব পাইছে লগইন ৰেজিষ্টাৰ ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে তলত দেখিব পাইছে ডোন্ট হেভ একাউন্ট ৰেজিষ্টাৰ এজ এ নিউ ইউজাৰ আপোনালোকে ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এতিয়া আপোনালোকে ইয়াত দেখিব পাইছে মোবাইল নম্বৰ এই বাকচটোত আপোনালোকৰ মোবাইল নম্বৰটো দিব লাগিব মই মোৰটো দি দিছো তলত দেখিব পাইছে কেপচা এই নাম্বাৰটো আপোনালোকে এই বাকচটোত দিব লাগিব সকলোৰে বেলেগ বেলেগ হ'ব 38290 তলত আপোনালোকে দেখিব পাইছে সেন্ড ওটিপি ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ এটা মোবাইলত ওটিপি যাব এই ওটিপিটো আপোনালোকে এন্টাৰ ওটিপি বক্সত দিব লাগিব মই ইয়াত মোৰ ওটিপিটো দি দিলো দি দিয়াৰ পিছত আপোনালোকে ইয়াত ভেৰিফাই অপচনটো দেখিব পাইছে ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে দেখিব পাইছে মোবাইল নম্বৰ ভেৰিফাইড এতিয়া আপোনালোকে ইয়াত দেখিব পাইছে ইপিক নাম্বাৰ এই বাকচত আপোনালোকৰ ভোটাৰ কাৰ্ডৰ নম্বৰটো দিব লাগিব পৰিয়ালৰ মুৰব্বী গৰাকীৰ নাম্বাৰটো দি ফেলে ৰেজিষ্টাৰ কৰিব লাগিব মই ইয়াত ভোটাৰ কাৰ্ডৰ নম্বৰটো দি দিছো পৰিয়ালৰ মুৰব্বীজনৰ এতিয়া আপোনালোকে তলত দেখিব পাইছে ইমেইল ইয়াত আপোনালোকে ইমেইলটো দি দিব মই মোৰটো দিয়ে দিছো ইয়াৰ তলত দেখিব পাইছে পাছৱৰ্ডটো আপোনালোকে দি দিব একে ধৰণে তলত আপোনালোকে কনফাৰ্ম পাছৱৰ্ডটো দি দিব ইয়াৰ তলত আপোনালোকে দেখিব পাইছে ৰেজিষ্টাৰ আপোনালোকে ৰেজিষ্টাৰত ক্লিক কৰিব ক্লিক কৰাৰ পিছত দেখিব পাইছে ইউ আৰ ৰেজিষ্টাৰ্ড সাকসেসফুলি ইয়াত আপোনালোকে আকৌ লগইন কৰিবলৈ যিটো ভোটাৰ কাৰ্ডৰ নম্বৰেৰে আপোনালোকে ৰেজিষ্টাৰ কৰিলে অলপ আগত এই ভোটাৰ কাৰ্ডৰ নম্বৰটো আপোনালোকে ইয়াত দিব লাগিব মই দি দিছো তলত পাছৱৰ্ড আছে পাছৱৰ্ডটো আপোনালোকে দি দিব যেটো পাছৱৰ্ড আপোনালোকে অলপ আগত দিছিলে ৰেজিষ্টাৰ কৰোতে তলত কেপচাটো দেখিব পাইছে এই বাকচটোত আপোনালোকে কেপচাটো দি দিব ইয়াৰ তলত আপোনালোকে দেখিব পাইছে লগইনত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে এনে ধৰণৰ এখন পেজ দেখিব পাব ইয়াৰ পিছত আপোনালোকে ইলেক্টৰ্ছ ভেৰিফিকেশন প্ৰগ্ৰাম ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে দেখিব পাব ভেৰিফাই সেলফ ডিটেইলছ আপোনালোকে এই বাকচটোত ক্লিক কৰিব এতিয়া আপোনালোকে খুফালে দেখিব পাইছে ভেৰিফাই মাই ডিটেইলছ ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত দেখিব পাব নেম আপোনাৰ নেমটো দেখিব পাব ৰিলেটিভ নেম একেবাৰে আপোনাৰ তলৰ ফালে যাব দুটা অপচন দেখিব পাব ইনফৰমেশন ডিসপ্লেড এবভ ইজ কাৰেক্ট আৰু দুই নম্বৰ অপচনটো হৈছে ইনফৰমেশন ডিসপ্লেড এবভ নিডছ কাৰেকচন যদি আপোনালোকৰ ভোটাৰ কাৰ্ডখনৰ কিবা ভুল আছে কাৰেকচন কৰিব লগা আছে তেনেহলে আপোনালোকে দুই নম্বৰ অপচনটোত ক্লিক কৰিব
এইখনত যেহেতু কোনো ভুল নাই সেইবাবে মই 1 নম্বৰ অপচনটোত ক্লিক কৰিছোঁ ক্লিক কৰাৰ পিছত আপোনালোকে তলত দেখিব পাইছে আপলোড ডকুমেণ্ট ইয়াত মই কি ডকুমেণ্ট আপলোড কৰিম মই পান কাৰ্ড আপলোড কৰিম ইয়াত আপোনাৰ ডকুমেণ্ট নাম্বাৰটো দিব লাগিব আপোনালোকে যি ডকুমেণ্ট আপলোড নকৰাকৈ তাৰ নম্বৰটো আপোনালোকে দিব লাগিব মই নম্বৰটো দি দিছোঁ ইয়াৰ পিছত আপোনালোকে ইয়াত ক্লিক কৰি আপোনাৰ ফাইলটো আপলোড কৰিব লাগিব ইয়াত একেবাৰে আপোনাৰ তলত দেখিব পাইছে সাবমিট আপলোড ফটোটো আপলোড কৰাৰ পিছত আপোনালোকে ইয়াত সাবমিটত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে দেখিব পাইছে সাকসেস হৈ গৈছে আপোনালোকৰ এতিয়া আপোনালোকে বেক কৰিব লাগিব মই বেক কৰিছোঁ বেক কৰাৰ পিছত আপোনালোকে 2 নম্বৰ অপচনটোলৈ যাব লাগিব পুলিং ষ্টেচন ফিডবেক আপোনালোকে পুলিং ষ্টেচনৰ ফিডবেকটো দিব লাগিব ইয়াত আপোনালোকে পুলিং ষ্টেচনৰ ফিডবেকটো দি দিব মই ফিডবেকটো দি লওঁ পুলিং ষ্টেচনৰ ফিডবেকটো দিয়াৰ পিছত আপোনালোকে তলত দেখিব সাবমিট ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে 2 নম্বৰ অপচনটো হৈ গ'ল ইয়াত আপোনালোকে দেখিব থ্যাংক ইউ ফৰ সাবমিটিং ফিডবেক ইয়াত আপোনালোকে ক্লিক হেয়াৰত আপোনালোকে ক্লিক কৰিব ফৰ প্ৰভাইডিং ফ্যামিলি ডিটেইলছ ক্লিক হেয়াৰত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত দেখিব এপিক নম্বৰ আপোনালোকৰ পৰিয়ালৰ সকলোৰে আপোনালোকে ইয়াত ভোটাৰ কাৰ্ডৰ নম্বৰটো দি আপোনালোকে এড কৰিব লাগিব তেওঁলোকৰ পৰিয়ালৰে এজন সদস্যৰ মই ভোটাৰ কাৰ্ডৰ নম্বৰটো দি দিলো এপিক নম্বৰটো ইয়াত আপোনালোকে দেখিব পাইছে এড টু ফ্যামিলি ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত তেওঁৰ ফটোখন দেখিব পাব নেম দেখিব পাব এনেকৈ গোটেইখিনি দেখিব পাব ইয়াত আপোনালোকে ৰিলেশন টাইপটো আপোনালোকে চাব ইয়াত আপোনালোকৰ ভালকৈ চাই ল'ব তেওঁ যেহেতু ওয়াইফ হয় মই ইয়াত ওয়াইফ ক্লিক কৰিছোঁ ওয়াইফ ক্লিক কৰাৰ পিছত আপোনালোকে তলত দেখিব পাইছে এড মেম্বাৰ এই এড মেম্বাৰত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে দেখিব পাব 2 নম্বৰত আপোনালোকৰ তেওঁৰ নামটো আহি গৈছে ইয়াত তলত দেখিব পাব যদি আপোনালোকৰ আৰু পৰিয়াল আছে সদস্য আছে তেনেহলে এপিক নাম্বাৰটো দি আপোনালোকে এড টু ফ্যামিলি এড কৰি ল'ব যেহেতু এওঁলোকৰ দুজনেই ভোটাৰ লিষ্টত নাম উঠিছে হেভ ইউ এডেড অল ফ্যামিলি মেম্বাৰ যদি আপোনালোকৰ সকলোৰে পৰিয়ালৰ সকলোৰে এড কৰা হৈ গৈছে তেনেহলে ইয়েছত আপোনালোকে ক্লিক কৰিব মই ইয়াত ইয়েস ক্লিক কৰিছোঁ ক্লিক কৰাৰ পিছত আপোনালোকে সাবমিট দেখিব পাইছে মই ইয়াত ক্লিক কৰিছোঁ সাবমিটত ক্লিক কৰাৰ পিছত দেখিব পাইছে তলত ইউ হেভ প্ৰভাইড ইউৰ ফ্যামিলি ডিটেইলছ ফৰ দি ভেৰিফিকেশ্যন অফ ইউৰ ফ্যামিলি মেম্বাৰ ইয়াত আপোনালোকে ক্লিক কৰিব তলত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত দেখিব পাইছে ভেৰিফাইড ডিটেইলছ প্ৰথমটো আপোনালোকে দেখিব পাইছে সাবমিট হৈ গৈছে দ্বিতীয়টো মই সাবমিট কৰিম ভিউ ভেৰিফাইড ডিটেইলছত ক্লিক কৰিলোঁ মই ক্লিক কৰাৰ পিছত আপোনালোকে তলত একেদৰে আপোনালোকে দেখিব পাব দুটা অপচন ইনফৰমেশন ডিসপ্লেড এবভ ইজ কাৰেক্ট আৰু 2 নম্বৰ অপচনটো ইনফৰমেশন ডিসপ্লেড এবভ নিডছ কাৰেকশ্যন যদি আপোনালোকৰ ভুল আছে তেনেহলে 2 নম্বৰ অপচনটো ক্লিক কৰিব যেহেতু ইয়াৰো ভুল নাই তেনেহলে মই প্ৰথম অপচনটোতে ক্লিক কৰিছোঁ ক্লিক কৰাৰ পিছত আপোনালোকে তলত দেখিব পাইছে একেদৰে আপলোড ডকুমেণ্ট টাইপছ অফ ডকুমেণ্ট কি ডকুমেণ্ট মই ইয়াত আপলোড কৰিম মই পান কাৰ্ডে আপলোড কৰিম ইয়াত আপোনাৰ ডকুমেণ্ট নাম্বাৰটো দিব লাগিব মই নাম্বাৰটো দি দিছোঁ ইয়াত আপোনাৰ তলত ফাইলটো ফটোটো আপোনালোকে আপলোড কৰিব লাগিব মই ফটোটো আপলোড কৰি লৈছোঁ ইয়াত আপোনালোকে তলত দেখিব পাইছে সাবমিট এই সাবমিটত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে সাকসেস হৈ গৈছে ইয়াৰ পিছত আপোনালোকে বেক কৰিব লাগিব বেক কৰিলোঁ বেক কৰাৰ পিছত এতিয়া আপোনালোকে ইয়াত 4টা বাকচ দেখিব পাইছে যদি আপোনালোকৰ পৰিয়ালৰ 18 বছৰৰ বা 18 বছৰ ওপৰৰ ব্যক্তিৰ নাম ভোটাৰ লিষ্টত উঠা নাই তেনেহলে 4 নম্বৰ বাকচটোত ক্লিক কৰি ফৰ্মখন ফিল আপ কৰিব লাগিব
যদি নাই তেনেহ'লে 4 নম্বৰ বাকচটোত আপোনালোকে একো কৰিব নালাগে কামখিনি কৰাৰ পিছত আপোনালোকে ভোটাৰ কাৰ্ড ভেৰিফিকেশ্যন কৰা ৰিচিপ্টখন ডাউনলোড বা প্ৰিণ্ট কৰিব লাগিব তাৰ বাবে আপোনালোকে 3 নম্বৰ বাকচটো দেখিব পাইছে ফেমিলি লিষ্টিং এণ্ড অথেণ্টিকেশ্যনত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে 2 নম্বৰ বাকচটো দেখিব পাইছে ফেমিলি ভেৰিফিকেশ্যন ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত এই পেজখন দেখিব পাব এইখন আপোনালোকে ডাউনলোড বা প্ৰিণ্ট কৰিব লাগিব তাৰ বাবে আপোনালোকৰ কম্পিউটাৰত কন্ট্ৰল পি একেলগে দবাব হিন্ট ইয়াত আপোনালোকে দেখিব পাইছে সেভ মই সেভত ক্লিক কৰিলোঁ ইয়াত সেভ কৰিলোঁ ডাউনলোড হৈ গ'ল মোৰ ইয়াত বন্ধুসকল এনেকৈ আপোনালোকৰ ভোটাৰ কাৰ্ডখন ভেৰিফিকেশ্যন কৰিব পাৰিব যদি ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব ধন্যবাদ